ফাইলটো বিচাৰি পোৱা নাই মানে? তুমি কি কথা কৈছা ৰাঘৱ? ভালকৈ চেক কৰা, ফাইলটো তাতে থাকিব। আৰু ৰুমমেটো তাতে থৈছে বুলি কৈছিল। 6টা বজাত মোৰ যেনেকৈ হ'লেও ফাইলটো লাগেই। কাইলৈ ৰাতিপুৱাই মই মিষ্টাৰ চুৰীক লগ কৰি ফাইলটো দিব লাগিব। আদি কি হ'ল, ইমান খং কৰি আছা যে? আৰু এতিয়ালৈকে তুমি অফিচলৈ যোৱা নাই, কিবা বিচাৰি পোৱা নাই নেকি? এই ইম্পৰ্টেণ্ট ফাইল এটা বিচাৰি পোৱা নাই মেখা, তাকে ৰাঘৱক কৈছোঁ ভালকৈ চেক কৰি চাবলৈ। ৰুমমেটো লগাৰে থৈছোঁ বুলি কৈছে, তাতে আকৌ ৰাতিপুৱাই ফাইলটো মিষ্টাৰ চুৰীক দিব লাগিব। দিব নোৱাৰিলে কিন্তু ডাঙৰ কথা হ'ব, তাকে খং উঠি আছে অলপ। বাৰু মোৰ কথা বাদ দিয়া, তুমি কিবা খালানে? না আদি, মই একো খোৱাই নাই এতিয়ালৈকে, খাম অলপ পিছত। তুমি কিবা খালা নাই? নোখোৱাকৈ অফিচলৈ যোৱাৰ কোনো দৰকাৰ নাই, ব'লা খাই ল'বা। মানে এতিয়ালৈকে মেঘা, মই তোমাক কৈছিলোঁ নাই, কিবা এটা হ'লেও খাই ল'বা, ব'লা গাখীৰ গিলাচ খাই ল'বা। আৰু মোৰ কথা চিন্তা কৰাৰ কোনো দৰকাৰ নাই, মই অফিচত খাই ল'ম বুলি কৈছোঁৱেই। তুমি কিন্তু ভোকত নাথাকিবা মেঘা, নহ'লে মোৰ খং উঠিব। আদি, তুমি ৰাঘৱহঁতৰ ওপৰত খং কৰিছা বুলি যে মোৰ ওপৰতো খং কৰিবা কিবা কথা হ'ল নেকি? হ'ব দিয়া, মই খাই ল'ম বাৰু। তুমি কিন্তু অফিচত খাই ল'ম বুলি কৈ নোখোৱাকৈ নাথাকিবা। এতিয়া যোৱা সোনকালে, দেৰি হৈছে নহয় তোমাৰ। আস্তাবা, তোমাৰ হাতৰ কেক খাই সঁচাকৈ বহুত ভাল লাগিছে, ইমান ধুনীয়া কেক বনাইছা তুমি। এনেকুৱা কেক খাবলৈ পালে খাই থাকিবলৈ মন যায়। মেঘাই তোমাৰ তোমাৰ কথা ঠিকেই কৈছিল, তুমি বহুত ধুনীয়া কেক বনাব জানা। মোকো শিকাই দিবাচোন আস্তাবা, তেতিয়া মই বনাম আকৌ তোমাৰ নিচিনাকৈ, আৰু তোমাক টেষ্ট কৰিবলৈ দিম। একেবাৰে দোকানৰ নিচিনা লাগিছে আকৌ, বহুত ভাল লাগিছে খাই। অৰণ্যা, মোৰ হাতৰ কেক আজি তুমি ফাৰ্ষ্ট টাইম খাইছা আৰু ইমান তাৰিফ কৰিছা, সদায় যদি খাবলৈ দিওঁ তেতিয়া কি ক'বা? বাৰু যিয়ে নহওক, ভাল লাগিছে বুলি কোৱাৰ কাৰণে থেংক ইউ। আৰু মই যিমান সোনকালে পাৰোঁ তোমাক শিকাই দিম বাৰু। তাৰপিছত কিন্তু মোকো বনাই খুৱাব লাগিব দেই। হ'ব হ'ব আস্তাবা, খুৱাম নহয় মই, আগে শিকাইতো দিয়া মোক, তেতিয়াহে খাবলৈ দিব পাৰিম আকৌ। আৰু মই আজি কিন্তু মিছাকৈ কোৱা নাই, তোমাৰ হাতৰ কেক খাই বহুতেই ভাল লাগিছে। থেংক ইউ থেংক ইউ অনন্যা, হ'ব দিয়া তুমি কেক খাই থাকা, মই এই ফ্ৰুটখিনি মেঘাক দি থৈ আহোঁগৈ। আস্তাবা ৰ'বা ৰ'বা, মই আপেল এটা লৈ লওঁ। আৰু হেৰি নহয়, মেঘাক মাতি দিয়া ইয়ালৈকে, তাই অথনি কৈছিলে ৰুমত দিব যাব নালাগে বুলি, ইয়ালৈকে মাতি দিয়া। তাই তাই ক'লেই হ'বনে? তাইক মই ৰুমতে দি থৈ আহোঁগৈ, বেছি আৰাম কৰি আছে চাগে, আৰু তাইক বেছি কষ্ট দিবলৈ বেয়া নহয়। ব'লা ফ্ৰুটখিনি তাইক দি থৈ আহোঁগৈ খাবলৈ, ৰাতিপুৱাৰ পৰা একো এটা খোৱাই নাই চাগে তাই। মেঘা মেঘা, কি হৈছে তোৰ? মেঘা বেছিকৈ গা বেয়া হৈছে নেকি? অনন্যা তোমাৰ মাক এতিয়া মাতা সোনকালে, মেঘাক হস্পিটেল নিব লাগিব চাগে। আস্তাবা, মই নোৱাৰিছো আৰু। মেঘা ৰ'বাচোন ৰ'বা, এনেকুৱা নাকাটিবাচোন তুমি, অলপ ধৈৰ্য ধৰা। ৰ'বা মই মাক এতিয়া মাতিছোঁ, মা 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 সোনকালে আহা, মেঘাক চোৱাহি কি হৈছে। মেঘা নাকান্দিব ৰ'বা। কি হ'ল অনন্যা, কিয় চিঞৰি আছে ইমানকৈ? আৰে মেঘা কি হৈছে তোমাৰ, বেছিকৈ গা বেয়া লাগিছে নেকি? মেঘা মেঘা মাত দিয়াচোন, কি হৈছে? কণ্ডিশ্যনটো বহুত বেয়া চাগে বেছিজনীৰ। অনন্যা আদিক এতিয়াই ফোন কৰা আৰু কোৱা এম্বুলেঞ্চৰ লগত লৈ আহিবলৈ। মেঘাক এতিয়া হস্পিটেল নিব লাগিব, নহ'লে বহুত ডাঙৰ প্ৰব্লেম হৈ যাব, বেছি বহুত কষ্ট পাইছে। অঁ ভণ্টি ক, কিয় ফোন কৰিলি? দাদা তই অফিচত আছা যদি সোনকালে আছোন ঘৰলৈ, মেঘাৰ কণ্ডিশ্যনটো বহুত বেয়া, বেছি কান্দি আছে অ, নোৱাৰিছে থাকিব, তাইক এতিয়া হস্পিটেল নিব লাগিব। তই এম্বুলেঞ্চ লৈ সোনকালে আছোন ঘৰলৈ, মায়ে সোনকালে মাতিছে তোক, দেৰি নকৰিবি। মেঘাৰ কণ্ডিশ্যন বহুত বেয়া ভণ্টি, অথিৰপৰা মোক ফোন কৰি কোৱা নাই কিয়, ইমান দেৰিকৈ কৈছোঁ যে। বাৰু চিন্তা নকৰিবি, মই অলপ পিছত এম্বুলেঞ্চৰ লগত লৈ গৈ আছোঁ, ৰ। ঠিক আছে দাদা, কিন্তু প্লিজ দেৰি নকৰ, তই যিমান পাৰ সোনকালে আহ, মেঘাক দেখি মোৰ বহুত বেয়া লাগিছে, প্লিজ দাদা সোনকালে আহ। অনন্যা আদিক ফোন কৰিলানে? কি ক'লে আদিয়ে, সোনকালে আহিবলৈ ক'লানে? তাৰ মা দাদাক ফোন কৰিলোঁ, দাদা আহি আছোঁ বুলি কৈছে। মেঘা তুমি নাকান্দিবাচোন, অলপ ধৈৰ্য ধৰা, দাদা পাবহি অলপ পিছত। মোৰ বেটীজনী কান্দিছে, মই পাপা হয় নহয়, নাকান্দে, পাপাই বহুত মৰম কৰিব ন, নাকান্দে দেই। দাদা দে না অলপ লৈ চাওঁ, মই অকল তই ল'বি দেই, এতিয়া চাচোন ইমান মৰম লগা লাগিছে অ, দাদা দে না দে না, মই লওঁ দে না, ইমান কিউট। আচ্ছা কোৱা, ভালেই হ'ল তুমি মোক ফোন কৰিলা বেটী, মই তোমাক ফোন কৰিম কৰিম বুলিয়ে আছিলোঁ। হেৰি নহয় ক'ত আছা এতিয়া, মেঘা ঘৰতে আছানে, ঘৰলৈ কেতিয়া যাম বুলি ভাবিছা? আৰু মেঘাৰ গাটো কেনেকুৱা আছে বাৰু এতিয়া, তাইকো ফোন কৰা হোৱাই নাই। পাপা মেঘা ঘৰতে আছোঁ, মেঘা গাটো বৰ্তমান ভালেই আছে, আৰু মই তোমাক কৈছিলোঁচোন মই মেঘা ঘৰতে কেইদিনমান থাকিম বুলি,
শুনা আকৌ, তোমাক আচলতে মই ভাল খবৰ এটা দিবলৈহে ফোন কৰিলোঁ। ভাল খবৰ? কি ভাল খবৰ আস্তা, সোনকালে কোৱা, সোনকালে কোৱা, মোৰ শুনো শুনো লাগিছে নহয়। অঁ পাপা, কৈছো শুনা, মেঘৰ ছোৱালী হ'ল আজি, আমি এতিয়া ইয়াতে আছোঁ, ঘৰলৈ যাম আৰু। পাপা মাকো কৈ দিবা দেই কথাটো, কিমান যে ভাল লাগিছে নহয় মনটো। কি আস্তা, তুমি সঁচাই কৈছানে মেঘৰ আজি ছোৱালী হ'ল? ঠিক আছে আস্তা, মই তোমাৰ মাক কথাটো কৈ দিম বাৰু, সঁচাকৈ দেই বৰ ভাল লাগিছে মনটো। ঠিক আছে পাপা, মই এতিয়া ৰাখিছোঁ দেই, পিছত তোমাক ফোন কৰিম আৰু মেঘৰ লগতো কথা পাতি ল'বা। মাক কিন্তু কৈ দিবা আকৌ, নাপাহৰিবা। বেটীজনী কান্দিছে, মই পেহী হয় পেহী, নাকান্দি নহয় মোৰ বেটীজনী, পেহী মৰম কৰিব, মৰম মৰম, মোৰ বেটীজনী নাকান্দি নহয়। অনন্যা, তুমি অথিৰ পৰা এক লৈ আছা? অঁ, ইমান ধুনীয়াকৈ শুইছে তাই, মেঘাৰ ওচৰত দি দিব লাগিছিলে আকৌ। ৰ'বাচোন মা, অলপ লৈ লওঁ, দিমগৈ নহয় মেঘাৰ ওচৰত। আৰু কান্দি থকা নাই নহয় কিবা, দেখা নাই ইমান ধুনীয়াকৈ শুইছে, ইমান মৰম লগাও দেখিবলৈ, একেবাৰে মেঘাৰ নিচিনা, মুখখন গোলমোল। অঁ মা, তোমাক কথা এটা ক'বলৈ পাহৰিছোৱেই, অথনি মই আপাক ফোন কৰিছিলোঁ জানানে, আপাই আকৌ মোৰ কথাখিনি শুনিয়ে নাপালে। আপাৰ কথাখিনি মই শুনিছোঁ, নেটৱৰ্ক প্ৰব্লেম চাগে সেইফালে, তুমি এতিয়া ফোন কৰিবাচোন এটা। হেল্ল' বা, কি কৰি আছ, ভালনে খবৰ? ইমান দিন হ'ল তোক ফোন কৰাই হোৱা নাই আকৌ, আনানে মোক কৈছিলে অথনি তোক ফোন কৰিছিলে বুলি তাই, তই আকৌ আনানে কথাখিনি শুনিয়ে নাপালি, ভাল খবৰ এটা দিব আছে নহয় তোক। অঁ অথনি শুনি নাপালোঁ আকৌ, সেইকাৰণে কাটি দিলোঁ, এই নেটৱৰ্কবোৰৰ কথা জানইচোন আ। হেৰি নহয়, কি ভাল খবৰ আছে কচোন বাৰু, সোনকালে কওঁ। ভাল খবৰ মানে হেৰি আকৌ, মেঘাৰ ছোৱালীজনী হ'ল নহয় আজি, সেইটোকে ক'বলৈ তোক আনানে অথনি ফোন কৰিছিলে, তই আকৌ আনানে কথাখিনি শুনিয়ে নাপালি। ইঅ, ছোৱালীজনী বৰ মৰম লগা, একেবাৰে মেঘাৰ নিচিনা নাই, তই আহিবি আকৌ কাইলৈ, মানে আহি যাবি আমাৰ ঘৰলৈ। মেঘাৰ ছোৱালী হৈছে, দেখিছনে, তহঁতি ইমান ভাল খবৰটো মোক ইমান দেৰি কৰি দিবলৈ আহিছ, অথনিতে ফোন কৰি ক'ব নোৱাৰো জানো, নেটৱৰ্ক প্ৰব্লেম হোৱাৰ কাৰণে কিবা মই কাটি দিলোঁ, লগে লগে ফোন কৰি ক'ব পাৰো নহয় কথাখিনি, কি আচৰিত মানে দেই তহঁতি। হ'ব দে, তহঁতৰ ঘৰলৈ মই কাইলৈকে গৈ আছোঁ, আৰু মেঘা কি কৰি আছে এতিয়া? বা, মই জানিছিলোঁ এইটোৱে আমাৰ ওপৰত খং কৰিয়ে বুলি, আনেনে তোক যে ফোন কৰিছে মই গমেই নাপাওঁ জাননে, তাই মোক অলপ আগতে কৈছে আকৌ, তাৰপিছত লগে লগে তোক ফোন কৰি কৈছোঁ। হ'ব দে, খং কৰি নাথাকিবি আৰু এতিয়া, কাইলৈ ৰাতিপুৱাই আমাৰ ঘৰলৈ আহি যাবি তই, আৰু ভিনদেউকো লগত লৈ আনিবি আকৌ। আনন্যা, তুমি আকৌ তাইক কেতিয়া ল'লা, অথনি আস্তাবাহে লৈ আছিলে আকৌ। অঁ, আস্তাবাৰ পৰা মই লৈ ল'লোঁ, জাননে মেঘা, আস্তাবাই লৈ থাকোঁতে তাই বহুত কান্দিছিল, তাৰপিছত মই ল'লোঁ যে কান্দা বন্ধ কৰি শুই থাকিলে মনে মনে। কি হয় নেকি, তাই চাগে গম পাইছে তুমি তাৰ পেহী হয় বুলি, সেইকাৰণে কন্দা নাই আকৌ, দিয়া দিয়া তাইক বিচনাত শুৱাই দিওঁ। হেল্ল' আনন্যা, কি হ'ল তোমাৰ, কোৱাচোন আজি, ইমান ফোন মাৰিছোঁ তোমাক ৰিচিভ কৰা নাই যে, ক'ত আছানো, ঘৰত নাই নেকি তুমি? অঁ ৰাহুল, মই ঘৰতে আছোঁ, তুমি ফোন কৰা মই গমেই নাপাওঁ, আৰু পোৱালীজনীৰ লগত খেলি আছিলোঁ আকৌ অলপ, তাই কান্দি আছিলতো, তাই সেইকাৰণে শুৱাই দিলোঁ মই। কি হ'ল কোৱাচোন, কিয় ইমানকৈ ফোন কৰি আছানো? আনন্যা, তেনেকৈ কুৱেশ্যন কৰিছা যে, তাৰমানে মই তোমাক ফোন কৰিব নালাগে, হ'ব দিয়া, নালাগে মোৰ লগত কথা পাতিবলৈ, ৰাখিছোঁ মই।